দেখিছে নাও চলাই আছো, মই মই খালি যাব লাগে সেইফালে, নাওখন গৈ আছে এফালে। আমাৰ বুদ্ধাডাল থাকি আহিলে। তো হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল জাষ্ট ফৰ ফান আছা। মই নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো বনোৱা মানে আপোনালোকক ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকক থেংক ইউ ক'ব লাগিব, কাৰণ আপোনালোকে মোক যিটো ছাপৰ্ট কৰিছে আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে চাইছে আৰু মানে কি কমেণ্ট কৰিছে, লাইক কৰিছে, আৰু মানে এটা কি জোচ আহি গৈছে যে আকৌ নতুন আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ' বনাওঁ। আৰু সেইকাৰণে আজি ভাবিলোঁ আপোনালোকক, আপোনালোকে যিহেতু ইমান ছাপৰ্ট কৰিছে মোক, আপোনালোকৰ কাৰণে এটা ভাল ভিডিঅ' দিবলৈ যত্ন কৰোঁ। তো আজি আহিছোঁ মই আমাৰ গাঁৱলৈ, আৰু আজি ভাবিলোঁ আমাৰ গাঁৱৰ পথাৰখন আপোনালোকক দেখাম বুলি। আৰু পথাৰখন দেখাম খালি এটা বেলেগ ধৰণে দেখাম, আপোনালোকক নাৱত উঠি গোটেই পথাৰখন দেখাম, যিমান দূৰ নাও যাব আৰু সিমান দূৰ আপোনালোকৰ নাৱত উঠি উঠি আপোনালোকক জেগাবোৰ দেখাম পথাৰৰ। ত' লগৰ এটাক ক'লোঁ, সি ক'লে বোলে আহ, তেনেকৈ ভাবিলোঁ প্লেন কৰিলোঁ আপোনালোকক কিবা এটা ইণ্টাৰেষ্টিং দিবলৈ, কাৰণ ওলাই মেলিতো একো যাবই পৰা নাই, ত' তেনেকুৱা একো ভিডিঅ' বনাবই পৰা নাই। যেতিয়া লকডাউন খুলিব তেতিয়াতো ফুৰিবলৈ মেলিবলৈ যামেই আৰু দেখামেই ধুনীয়া ধুনীয়া জেগাবোৰ। ত' আজি যিহেতু লকডাউন তেতিয়াহ'লে আপোনালোক গাঁৱতে নাৱত উঠি পেলাই আপোনালোক পথাৰখন দেখাম। আপোনালোকে হয়তো বহুতে পোৱা নাই এনেকুৱা এটা মানে এনেকৈ নাৱত উঠি মেলিতো পোৱা নাই, চ' আজি আপোনালোকে সেইটো এক্সপিৰিয়েঞ্চ কৰিব পাৰিব মোৰ ভিডিঅ'টোতে। ত' ভিডিঅ'টো প্ৰথম পৰা লাষ্টলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি নতুন। ত' বলক তেতিয়াহ'লে নাৱত একেবাৰে লগ পাই আছোঁ। দেখিছে একদম কেনেকুৱা আহি গৈছোঁ, একদম পুৰা পানীৰ মাজত, চবফালে পানী, অকল পানী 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 আৰু বেলেগ একো নাই। আৰু এফালে ক'ৰবাত মাছ ধৰি আছে জালত, সেইবোৰ দেখাই আছোঁ আপোনালোকক, চব ভিডিঅ'টো চাই থাকক। আৰু আমাৰ পাইলট কেনেকুৱা লাগিছে, চলাই ভাল লাগিছে, ভাল লাগিছে, ত' চলি আছে এতিয়া। আৰু অলপ পিছত মই পাইলট হ'ল, মই নাৱত আমাৰ জোক এটা ওলাইছিলে অকণমান আগত, সেইটো আমি খেদি ল'লোঁ, সেইটো তুলিবলৈ নহ'লে একচুৱেলি, কিন্তু এতিয়া এতিয়া আমি আৰু আগলৈ কিবা কিবি আছে আপোনালোকে চব দেখাই আছোঁ পথাৰৰ মাজত, একদম বেলেগ ধৰণৰ ভিডিঅ' এইটো, মই আজিলৈকে নাৱত ব্লগ কৰি পোৱা নাই আৰু তেনেকৈ ফাৰ্ষ্ট টাইম এইটো। ত' নাওখন একেবাৰে মানে লুক ঝুলুক হৈ আছে, কৰি পৰিম লাগে। ত' চাই থাকক ভিডিঅ'টো, আৰু ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং ক্লিপ আহি আছে, আৰু মইতো চলাবলৈ আছেই নাওখন। আমাৰ বুদ্ধাডাল থাকি আহিলে, সেইডাল বুটা লাগি থাকি আহিলে দেখিছে, কি বচা থাকি আহিছে, উঠি ল জোক চোক আছেনি চাই ল দেই, উঠি পেলাই চাই ল, চাই ল জোক চোক আছেনি নাই ন। দেখিছে নাও চলাই আছো, মই মই খালি যাব লাগে সেইফালে, নাওখন গৈ আছে এইফালে, নেজানো ক'লৈ গৈ আছে, যাব লাগে বেলেগ এফালে, কেনেকে ঘূৰাই নেজানো, পাইছো নাক চলাব মজা। নাও চলাই একদম অৱস্থা বেয়া হৈ গ'ল, ফুপনি ধৰিছে একদম, কৈছো নহয় কেনেকুৱা ভাগৰ লাগে চলাবলৈ, আৰু যেনি তেনি গুচি যায়, লৰফৰ কৰি থাকে আৰু চলাবলৈ বহুত বেয়া। সেইটো কাৰণে আমাৰ এক্সপাৰ্টক দি দিলোঁ নাও চলাবলৈ, পুৰা এক্সপাৰ্ট, খালি মাজে মাজে বুধাডাল এৰি থৈ গুচি যায়। ত' ভিডিঅ'টো চাই থাকক, আৰু ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং কিবা কিবি আহি আছে, কি আহিছে ময়ো নাজানো। আৰু আপোনালোকক কেতিয়া সেই তাত থকা জাল এখন আছে মাছ ধৰা, আপোনালোকক দেখাবলৈ নি আছোঁ তালৈ। আৰু দেখিছে নহয় চব চাইডে পানী অকল গোটেই, আৰু মাজত আমি পানীটো ইমান বেছি নাই বাৰু, সেইটো কাৰণে আমি আহিছোঁ, একেবাৰে বেছি পানী থকা দিন নাহিলোঁহেঁতেন, মানে মানুহটো বুৰ নাযাওঁ নপৰিলোঁ, ত' সেইটো কাৰণে ইমান দূৰ আহিছোঁ। আৰু আমি আহিছিলোঁ সেই তাৰপৰা, আৰু তাৰপৰা আহি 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 এতিয়া গৈ আছোঁ তালৈ, আৰু সেইখিনিৰ পৰাই ঘূৰি যাম, আৰু আপোনালোকক দেখাম কি কি পাৰি,
আৰু আপোনালোকে দেখিছে না নাজানো কেমেৰাত সেই ফুৰ নকালেণ্ড পাহাৰ ওলাই আছে একদম আগফালে গোপ্ৰ নোলাবও পাৰে সেইটো চব আজি ভিডিঅ'টো ইয়াৰ কাৰণে হৈছে পুৰা আমাৰ কি বুলি কয় বিতুল ভাই আৰু আপোনালোকক আহি আহি এতিয়া আৰু আহি আহি আপোনালোকক যোনখন জেগা দেখাবলৈ আহি আছিলোঁ ইমান দূৰ আহি পাই গ'লোহি এইখন আপোনালোকে দেখিছে জালখন যোনখন ঘাট জাল বুলি কয় আৰু ইয়াত মাছ ধৰে আৰু কিমান ধুনীয়াকৈ বনাই থৈছে দেখিছেনে এইখন আৰু গুৱাহাটী নৈলে নানি বিভ লাগে আৰু এইখনেই আৰু এইখিনিৰ পৰা আকৌ আমি এতিয়া বেগ ঘূৰি যাম আৰু যাওঁতেও আপোনালোকক কিবা কিবি দেখাই দিম হা অঁ সেইটো এটা তম্বু দেখিছে নাই ছাইডত নীলা কালা আৰু তম্বুত মানুহ থাকি ৰাতিও ধৰে ন মাছ ৰাতিও মাছ ধৰে এইটো তম্বুটো দেখিছে নাই তম্বুটোত মাছো ধৰে আৰু তাতে বনাব মেলিবও পাৰি নিব নাই খাব মেলিবহে পাইছেগৈ সেইখন তম্বু চম্বু তৰি থৈছে আৰু এইটোৱে সেইটো এটা নেদেখা বস্তু ময়ো এনেকৈও মানে তম্বু চম্বুখনো দেখা নাই এনেই জালখন দেখিছোঁ বাৰু তো এয়াই আৰু আগলৈ যাব নোৱাৰি তো এয়াই এয়া আছিলে আজি ভিডিঅ'টো আপোনালোকে দেখিলে একদম আৰু কেনেকৈ বহি আহিছোঁ আপোনালোকে দেখিছে নাৱত কাৰণ বেছিকৈ উঠি মেলিতো যাব নোৱাৰিয়ে মানে পৰি যোৱা চান্স থাকে যিহেতু লৰি মেলি থাকে আৰু ইয়ে পৰিছে দুবাৰ এবাৰ চলাই থকা মানুহটোৱে তো আপোনালোকে চাগে ভিডিঅ'টো চাই ভাল পালে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আহি থাকিব গাঁৱৰ কিবা যদি এনেকুৱা মই পাওঁ ইণ্টাৰেষ্টিং টপিক আৰু আজিতো মোৰতো বহুত মজা লাগিলে আহি পেলাই কাৰণ এনেকুৱা এক্সপিৰিয়েঞ্চ আগতে পাই পোৱা নাই গোটেই পেন চেন টুটি পাইছে চ' আৰু ভিডিঅ' এনেকুৱা আহি থাকিব তেতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কি গাইছোঁ নাজানো কাৰণ একদম পানীৰ মাজত আছোঁ আৰু গৰম উঠিছে গোটেই ৰ'দত তো এয়া আৰু কেমেৰাও বোকা চোকা লাগি অৱস্থাই নাই তো আজিলৈ ভিডিঅ'টো ইমানেই নেক্সট ভিডিঅ'ত আকৌ লগ পাম এনেকৈ কণ্টিনিউ কৰিব চাম যেনেকৈ আপোনালোকক এতিয়া বেক টু বেক ভিডিঅ' দি আছোঁ আপোনালোকে ছাপোৰ্ট কৰিব খালি তো আজিলৈ আহোঁ তেতিয়ালৈকে টেক কেয়াৰ থেংক ইউ বাই বাই